নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যখনৰ বাবে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ। আৰু এনে ধৰণৰ খবৰসমূহ নিতো চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাইছো এটা ব্ৰেকিং নিউজ। হিমন্ত বিশ্ব শৰ্মাৰ তাৎক্ষণিকভাৱে পদত্যাগ কৰাৰ বাবে দাবী জনাইছে বিধায়ক অখিল গগৈয়ে। অসমত শান্তি শৃংখলাৰ কথা কোৱা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নৈতিক দায়িত্ব স্বীকাৰ কৰি পদত্যাগ কৰক। বজ্ৰং দলৰ প্ৰশিক্ষণ সন্দৰ্ভত বিধায়ক অখিল গগৈৰ এই বিস্ফোৰক মন্তব্য। অখিল গগৈ কৈছে যিখন বিদ্যালয়ত প্ৰশিক্ষণ দিয়া হৈছিল সেই বিদ্যালয় চিৰদিনলৈ বন্ধ কৰি দিবলৈ দাবী জনাইছে। মছজিদ মাদ্ৰাছাত নহয়, এইবাৰ বিদ্যালয়ত চলিছে অস্ত্ৰ প্ৰশিক্ষণ। অখিল গগৈয়ে এইবাৰ এই প্ৰশিক্ষণক লৈ কেইবাটাও মন্তব্য কৰিছে। মণিপুৰ সদৃশ পৰিৱেশৰ সৃষ্টি হ'ব পাৰে অসমত। উগ্ৰ হিন্দু মৌলবাদী সংগঠনে হিন্দু মুছলমানৰ মাজত সংঘাত সৃষ্টি কৰিব পাৰে। বিদ্যালয়ত বজ্ৰং দলৰ অস্ত্ৰ প্ৰশিক্ষণক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক প্ৰশ্ন কৰিছে বিধায়ক অখিল গগৈয়ে। লগতে অখিল গগৈয়ে কৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পদত্যাগ কৰিব লাগে, কাৰণ যদি কিবা এটা ঘটনা মছজিদত হয়, মাদ্ৰাছাত হয়, তেতিয়াহ'লে হিমন্ত বিশ্ব শৰ্মাই টুইটযোগে সেই ঘটনাক প্ৰত্যাহ্বান জনায়। কিন্তু মুকলিকৈ এখন বিদ্যালয়ত প্ৰশিক্ষণ দিয়া আছে কিন্তু মুকলিকৈ এখন বিদ্যালয়ত বজ্ৰং দলে অস্ত্ৰৰ প্ৰশিক্ষণ দিছে কিন্তু মৌন হৈ আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। পৰৱৰ্তী খবৰটো হৈছে 2024 চনত নৰেন্দ্ৰ মোদীক হৰুৱাই প্ৰধানমন্ত্ৰী হ'ব কংগ্ৰেছ নেতা ৰাহুল গান্ধী। ৰাহুল গান্ধী প্ৰধানমন্ত্ৰী হ'লে প্ৰথমতেই ধ্বংস হ'ব হিমন্তৰ চৰকাৰ। বিজেপি নেতাকৰ্মীৰ খুবেই হ'ব হিমন্ত চৰকাৰৰ ধ্বংসৰ মূল কাৰণ। এইবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বিজেপি চৰকাৰক লৈ এই মন্তব্য কৰিছে প্ৰাক্তন মন্ত্ৰী তথা চামগুৰি সমষ্টিৰ বিধায়ক ৰকিবুল হুছেইন। আন এটা খবৰ হৈছে জাকিৰ হুছেইন ছিকদাৰে এইবাৰ অস্ত্ৰ প্ৰশিক্ষণক লৈ এক ডাঙৰ মন্তব্য কৰিছে। বিধায়ক জাকিৰ হুছেইন ছিকদাৰে কৈছে আমি এনেকুৱা অসম নিবিচাৰোঁ য'ত মুকলিকৈ অস্ত্ৰ প্ৰশিক্ষণ দিয়ে। প্ৰতিজন অসমীয়াই কালিৰ পৰা ভয় খাইছে। অসমৰ মানুহে কোনোজন অসমীয়াই অস্ত্ৰ শস্ত্ৰ ভাল নাপায়। অসম জ্বলিব সেইটো আমি দেখা পাইছোঁ। বৰ্তমান সময়ত বজ্ৰং দলে যি প্ৰশিক্ষণ আৰম্ভ কৰিছে ইয়াই অসমৰ এক ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হ'ব পাৰে। কিন্তু বজ্ৰং দলৰ এই প্ৰশিক্ষণক লৈ মৌন হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। যদি অসমত কিবা ঘটনা সংঘটিত হয় তেনেহ'লে দায়ী হ'ব অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। আজি বজ্ৰং দলে যেনেধৰণে মুকলিকৈ অস্ত্ৰৰ প্ৰশিক্ষণ লৈছে বা দিছে, যদি মুছলমান কোনোবাই বা মুছলমানৰ নাম লৈ কোনো সংগঠনে এনেধৰণে অস্ত্ৰ প্ৰশিক্ষণ দিলেহেঁতেন কঠোৰ ব্যৱস্থা কৰিবলৈ বাধ্য হ'লহেঁতেন অসম চৰকাৰ। কিন্তু চাৰিদিনীয়া এখন কাৰ্যসূচী গ্ৰহণ কৰিছে বজ্ৰং দলে আৰু অস্ত্ৰৰ প্ৰশিক্ষণ দিছে। বৰ্তমান সময়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই মৌনতাক লৈ বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিছে। প্ৰতি খবৰটো হৈছে এইবাৰ হিন্দু সুৰক্ষাৰ নামত অসমত অস্ত্ৰৰ প্ৰশিক্ষণ ল'লে বজ্ৰং দলৰ সদস্যই। 28খন জিলাৰ শ শ যুৱকে হিন্দু সুৰক্ষাৰ নামত হাতত তুলি লৈছে অস্ত্ৰ। এইবাৰ বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিছে হিমন্ত বিশ্ব শৰ্মাক লৈ। যদি এই কাম মুছলমানে কৰিলেহেঁতেন অসমত কেনেকুৱা ধৰণৰ এটা পৰিৱেশৰ সৃষ্টি হ'লহেঁতেন? এজন ব্যক্তিয়ে কৈছে মামা, এইবোৰ মঙলদৈ চহৰৰ মহাৰ্ষি বিদ্যা মন্দিৰত বজ্ৰং দলে কি কৰি আছে? যদি এই কাৰ্য চৰ চাপৰিত মুছলমানে কৰিলে হয় তেতিয়া কি বুলি আখ্যা দিলে হয় মুছলমানসকলক? প্ৰশ্ন এইবাৰ সাধাৰণ জনতাৰ। বজ্ৰং দলৰ এই অস্ত্ৰ প্ৰশিক্ষণক লৈ আন এজন লোকে কৈছে অসমত মুকলিকৈ অস্ত্ৰৰ প্ৰশিক্ষণ দিবলৈ অনুমতি দিয়ে কোনে? বীৰ লাচিত সেনাই অনা অসমীয়াক দুটা চৰ দিওঁতে গ্ৰেপ্তাৰ কৰে আৰু এই ভয়ানক কামবোৰৰ অনুমতি কোনে দিলে বজ্ৰং দলক? মঙলদৈৰ বিদ্যালয়ত আইনক উপলুঙা কৰি অস্ত্ৰৰ প্ৰশিক্ষণ কিয়? মহৰ্ষি বিদ্যা মন্দিৰত বজ্ৰং দলক অস্ত্ৰ চালনাৰ প্ৰশিক্ষণ দিবলৈ অনুমতি কিয় দিলে? যদি অনুমতি দিছে কিয় দিলে? অসমত গুলি বাৰুদৰ প্ৰশিক্ষণ কিয়? বজ্ৰং দল উগ্ৰবাদী মাওবাদী নেকি? এই প্ৰশ্ন এতিয়া সাধাৰণ জনতাৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এতিয়া মৌন হৈ আছে। বজ্ৰং দলে চাৰিদিনীয়া কাৰ্যসূচী ৰূপায়ণ কৰিছে,
আৰু তেওঁলোকে লাভ জেহাদৰ নাম লৈ প্ৰশিক্ষণৰ শিবিৰ আৰম্ভ কৰিছে। কিন্তু মুকলিকৈ অস্ত্ৰ হাতত তুলি প্ৰশিক্ষণ দিয়া এই বজ্ৰং দলৰ নেতাসকলৰ বিৰুদ্ধে কিয় মৌন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা? বৰ্তমান সময়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মৌনতাক লৈ প্ৰশ্ন কৰিছে অসমৰ বিভিন্ন সচেতন মহলে। কিন্তু বৰ্তমান সময়তো ইয়াৰ ওপৰত কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই আৰক্ষীয়ে।